হাই এভৰি ওৱান গুড ইভিনিং এয়া মই ডিউটিৰ পৰা আহি ফ্ৰেছআপ হৈ লৈছোঁ কাৰণ এতিয়া বহুত কাম মোৰ কাৰণে পৰি আছে এয়া মই দুই এষাৰ এখেতৰ লগত এনেদৰে এইখিনি সময়তে থিয় থৈ পাতি ললোঁ আৰু এয়া আপোনালোকে দেখা পাইছে দিনটোত তাহাঁতে কিমান বৰ্তন লেতেৰা কৰি থৈছে গোটেই ঘৰৰ বস্তুবিলাকো আনকি ইফাল সিফাল কৰি থৈ দিয়ে মেটখনো আনকি জেগাত নাই দেখা পাইছে আপোনালোকে ল'ৰাকেইটাই যিমান নকৰে কিন্তু ডাঙৰজনে বেছিকেই কৰে বুলি ক'ব উপায় নাই অকলশৰীয়াকৈ এইখিনি আটাইবোৰ কৰিবই লাগিব যিহেতু ৰাতিপুৱা ধুই যোৱা বৰ্তনবিলাক মই ঠায়ে ঠায়ে থৈ ল'লোঁ আৰু এতিয়া আটাই বৰ্তনবিলাক মই ধুই ল'ম বৰ্তনখিনি ধুই মেলি আৰু তাৰপিছত ঘৰ চৰ ঝাৰু মাৰি জোৰ বস্তুটোত মানে আট লগাই ল'ম তাৰপিছতহে আৰু সন্ধিয়াৰ চাহকাপ বহি শান্তিৰে খাব পাওঁ আৰু সেই চাহকাপ খোৱা সময়খিনিয়ে যি মই ভালকৈ বহোঁ আৰু মানে সেইখিনি সময়তে ভিডিঅ'টো পাৰিলে এডিট কৰোঁ নহ'লে আৰু ইহঁতক বহাব থাকিলে বা কিবাকিবি কৰিব থাকিলে সেইখিনিও পৰা নহয় আৰু আটাইখিনি কৰা হৈ গ'ল এতিয়া মই সন্ধিয়া চাহকাপ বনাবলৈ লৈছোঁ আৰু আজি সন্ধিয়া চাহকাপৰ লগত খাবলৈ মই ব্ৰেড চপ বনাম তাৰ কাৰণে মই ৰেডি কৰি লৈছোঁ ধনিয়া আৰু জলকীয়া কাটি এইখিনিতে জচীয়েছৰ লগত কথা পাতি আছোঁ সি ৰিপৰ্টবিলাক দি আছে স্কুলত কি হৈছিল কি নহ'ল আৰু দাদাৰ লগত কি কৰিলে সি কি নকৰিলে সেইবিলাকো কৰি আছিল ব্ৰেড চপটো বনাবলৈ মই আধা কাপৰ জোখেৰে মই বেচন লৈছোঁ তাতে মই আধা চামুচ বেকিং পাউডাৰ নিমখ জোখমতে এটা আদা লৈছোঁ আৰু ধনিয়া জলকীয়া এইখিনি মিলাই ল'ম ভালদৰে আৰু বেচিক মচলা যিখিনি থাকে আৰু অকণ অকণকৈ মই হালধি আৰু জিৰা গুড়ি ধনিয়া গুড়ি তেনেকৈ আৰু ৰেড চিলি পাউদাৰ তেনেকৈ অকণ অকণকৈ দিছিলোঁ বহুত বেছিকৈ দিয়া নাই এইখিনি ঘোলখিনি মই ধুনীয়াকৈ বনাই লৈছোঁ বহুত বেছি ডাঠো হ'ব নালাগে এনেকুৱা অকণমান পাতলীয়াকৈ বনাই লৈছোঁ এইখিনি মই এতিয়া অকণ সময়ৰ কাৰণে থৈ দিম তাৰপিছত এতিয়া মই এইফালে ব্ৰেডকেইখন কাটি ল'ম যিমানকেইখন বনাওঁ আৰু ট্ৰিকুণকৈ মই কাটি ল'ম যিহেতু তাহাঁতৰ অলপ সময় গেপ হৈ যায় দুপৰীয়া লাঞ্চৰ পৰা সন্ধিয়ালৈকে সন্ধিয়া কিবা এটা দিব লাগে আৰু যিহেতু দিনাৰৰ কাৰণে বহুত দেৰি হৈ যায় আমাৰ সেয়ে সন্ধিয়া অকণমান কিবাকৈ লাইটকৈ খাবলৈ দিওঁ আৰু বহুত বেছি হেভিকৈও নহয় এনেকৈ মই ব্ৰেডকেইখন কাটি ল'লোঁ আৰু ইফালে পেনখন গৰম হৈ গৈছে তাতে মই তেল দি দিম ইয়াৰ মই ৰিফাইন তেলেই দিছোঁ বহুত বেছিকৈ তেল দিয়া নাই তেওঁলোকেতো দেখা পাইছে মোৰ এই অকণমানেই টিকলু মিক্লু কিটচেন এই অকণমানতে কাম কৰি থাকিব লাগে সৰু বাচ্ছাই খেলি থকাৰ নিচিনা বস্তুবিলাক ইফাল সিফাল কৰি থাকিব লগা হয় লগে লগে আঁতৰাই যাব লগা হয় সেয়ে মই এই অকণমান ঠাইতে কৰি থাকোঁ আৰু যিহেতু ভাড়াঘৰত আৰু যেনেকৈ পাইছোঁ তেনেকৈ ইয়াততো পাবলৈও ঘৰ বহুত দিগদাৰ মানে আমি দুমাহ ধৰি ঘৰ বিচাৰি আছোঁ হোটেলত থাকি থাকি ঘৰ বিচাৰিব লগা হ'ল দুমাহৰ মূৰতহে ঘৰ পাইছোঁ আৰু যি পাইছোঁ যেনেকৈ পাইছোঁ তেনেকৈ ল'ব লগা হয় ইয়াততো সকলোৱে কয় মানে চাকৰি পাবলৈ টান নহয় ঘৰ পাবলৈ যিমান টান ইয়াত ভাড়াঘৰ বিচাৰিবলৈ বহুত কষ্টতে পাইছোঁ আৰু ঘৰটো বিচাৰি এতিয়া মই এয়া বিৰেডকেইখন উল্টাই দিলোঁ বহুত বেছি সময় নালাগে সেয়ে ইফালে মই চাহো বহাই দিছোঁ সেয়ে আৰু এইফালে মোৰ চাহ উতলি গৈছে এইফালে আদা খুন্দি লৈছোঁ ঠাণ্ডা দিনত আদা দিয়া চাহকাপ খাবলৈহে ভাল লাগে তাতে যদি এটা দুটামান যদি জালুকো দি দিয়া হয় তেতিয়াও ভাল লাগে কিন্তু মই জালুক দিয়া নাই ইয়াত এলাচি দি দিছোঁ আৰু ৰিচাৰ্ডৰ গাটো ভাল নহয় সেয়েহি শুই আছে তাৰ কাৰণে মই এতিয়া নবনাওঁ পিছতহে তাক উঠিলে আৰু বনাই দিম ভিডিঅ' কিন্তু বহুত কৰি থোৱা হয় মই এডিট কৰিবলৈ সময় নাপাওঁ সেয়ে মানে ভিডিঅ'বিলাক দিয়া হোৱা নাছিলে আৰু নিজৰো অলপ অলপ গাটো ভাল নহৈছিলে সেইকাৰণে মই দিয়া হোৱা নাই আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেন্তে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো আপোনালোক যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব ইফালে এতিয়া আটাইকেইখন ব্ৰেড চপ বনোৱা হৈ গ'ল আৰু চাহো উতলি আছে চাহ কেইকাপ বাকী ল'ম আৰু জচৰ কাৰণে কমপ্লেইন বনাই দিম আপোনালোকে চাই গৈ থাকিব ভিডিঅ'বিলাক এয়া সন্ধিয়া চাহকাপ হৈ গ'ল মই জ'চ আৰু দেউতাকক মই খাবলৈ দিম এয়া দেউতাকৰ চাহকাপ দিছোঁ আৰু জ'চৰ কাৰণে কমলাইন বনাই দিলোঁ এতিয়া মই মোৰ চাহকাপ লৈ এখেতৰ ওচৰত বহিবলৈ আহিলোঁ এইখিনিতে মই আপোনালোকক কিবা কৈ আছিলোঁ কিন্তু তেখেতে দুটামান ডাইলগ মাৰি আছিলে মোক সেইকাৰণে মই ভইচটো আঁতৰাই দিব লগা হ'ল যাওঁ তেন্তে এতিয়া উঠোঁ আৰু মেচিনত কাপোৰ ভৰাই থোৱা আছে সেইখিনি ধুই ল'ম আৰু লগতে খানাও বনাবলৈ আছে চাহ খোৱা বৰ্তনবিলাক ধুই লওঁ আৰু নেক্সট এইকাৰণে ৰেডিও কৰিব লাগিব কাপোৰ চাপোৰ প্ৰেছ কৰিবলৈ আছে যিহেতু কালি ধোৱা কাপোৰখিনি জাপি ল'ম এইয়াই আৰু ৰেষ্টৰ সময় বুলি ক'বলৈ এই চাহ খোৱা সময়ত কণে যি বহিবলৈ পাওঁ আৰু তাৰপিছত আকৌ মেচিনৰ দৰে লাগি থাকিব লাগে সেয়াই আৰু বাৰু তেন্তে ব্লগটো ইমানতে সামৰোঁ আজিলৈ বাই বাই